নমস্কাৰ, মই আপোনালোকক এটা ফ্ৰিজ দেখাব লৈছোঁ। এইটো গোদৰেজৰ হয়। মডেলটো হৈছে RT ইয়ন আলফা 270। এইটো আপোনাৰ 253 লিটাৰ্ছত আহিব। এইটো চাওক, ব্লু কালাৰ হ'ব। 10 years কম্প্ৰেছৰ ৱাৰেণ্টি আছে আৰু 1 year আপোনাৰ কম্প্ৰেহেনচিভ ৱাৰেণ্টি আছে। 100% গ্ৰীণ এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি ৰেফ্ৰিজাৰেণ্ট হয়। ইয়াৰ যিটো গেছ হয় সেইটোৱে আপোনাৰ অজন লেয়াৰত ক্ষতি নকৰে। তো উইদাউট ষ্টেবিলাইজাৰ আপোনাৰ 110 ভল্ট পৰা 290 ভল্টলৈকে চলিব। ইয়াৰ ইণ্টেৰিয়ৰ পাৰ্টটো দেখাব লৈছোঁ। এইটো হৈছে ফ্ৰিজাৰ পাৰ্ট। ইয়াত আপোনাৰ এটা মুভেবল আইচ মেকাৰ পাব। আপুনি মুভ কৰিব পাৰিব আৰু আপুনি উলিয়াইও ৰাখিব পাৰিব। এইটো হৈছে কণ্ট্ৰলাৰ। নেক্সট আহিলে ফ্ৰিজ পাৰ্ট। এইটো হৈছে ফ্ৰিজ পাৰ্ট। ইয়াত আপুনি দুখন ট্ৰে পাব আৰু এখন আপোনাৰ শ্লাইডিং ট্ৰে পাব, আৰু এইখন আপোনাৰ এডজাষ্টেবল হ'ব, এডজাষ্ট কৰিব পাৰিব। আৰু ইয়াৰ মেইন পাৰ্টটো হৈছে আপোনাৰ ভেজিটেবল বক্স। ভেজিটেবল বক্সটোত আপোনাৰ হানিকম ক্ৰিস্পাৰ বুলি এটা টেকন'লজি আছে, যিটো থকাৰ বাবে আপোনাৰ 24 days ফাৰ্ম ফ্ৰেছনেছ পাব। এইটো টেকন'লজি হৈছে এই বক্সৰ ওপৰৰ যিখন ঢাকন, সেইখনত যিটো ষ্ট্ৰাকচাৰ আছে, এই ষ্ট্ৰাকচাৰটোত আপোনাৰ ভেজিটেবলখিনিৰ যিটো মইশ্চাৰ সেইটো কেটচ কৰি ৰাখে। সেইবাবে আপোনাৰ ভেজিটেবলটো বেছিদিনলৈ ফ্ৰেছনেছ থাকে। আৰু এইখন দৰ্জা পাৰ্টটো হৈছে এইটো ড'ৰ পাৰ্ট। ইয়াত আপোনাৰ বটল ৰাখিব পাৰিব। তিনিটা আছে ড'ৰ পাৰ্ট।